नमस्कार मैं मुजितर आपनालोके चाবলৈ आरम्भ কৰিছে আসামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল অসমত মুখ্যমন্ত্ৰী কোন হ'ব এই বিষয়টোক লৈ অসমত চৰ্চা চলি থকাৰ মাজতে দিল্লীৰ পৰা হাইকমাণ্ডৰ নিৰ্দেশ সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মা দুয়োগৰাকী নেতা দিল্লীলৈ যাব লাগে আৰু হাইকমাণ্ডৰ নিৰ্দেশ মৰ্মে আজি ৰাতিপুৱা দুয়োগৰাকী নেতাই একেটা বিমানতে উঠি দিল্লীলৈ গৈছিলে আৰু দুয়োগৰাকী নেতাই হাইকমাণ্ডৰ লগত বৈঠকত মিলিত হৈছিল যি নেকি বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডাৰ লগত দুয়োগৰাকী নেতাই পৃথকে বৈঠকত মিলিত হৈছিল আৰু এই বৈঠকৰ অন্তত কি সিদ্ধান্ত লোৱা হ'ল অসমত মুখ্যমন্ত্ৰী কোন হ'ব এই বিষয়টোক লৈ আজি মই আপোনালোকক এইটো ভিডিঅ'টো সবিশেষ জনাই দিম। খুব এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু বন্ধুসকল যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন ভিডিঅ' পাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক যাতে যেতিয়াই মই জীৱৰ ভিডিঅ' আপলোড কৰো তাৰ নটিফিকেশ্যন সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল হাইকমাণ্ডৰ নিৰ্দেশ মৰ্মে আজি ৰাতিপুৱা দুয়োগৰাকী নেতা অৰ্থাৎ সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মা দুয়োগৰাকী নেতাই একেটা বিমানতে উঠি দিল্লীলৈ গৈছিলে আৰু দুয়োগৰাকী নেতাক পৃথকে প্ৰথম অৱস্থাত বৈঠকত বহিছিলে জেপি নাড্ডা যি নেকি বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডাই প্ৰথম অৱস্থাত দুয়োগৰাকী নেতাৰ লগত পৃথকে বৈঠকত মিলিত হৈছিল আৰু তাৰ পিছত দুয়োগৰাকী নেতাক একেলগে লৈ বৈঠকত মিলিত হৈছিল আৰু বৈঠক এতিয়া শেষ দিল্লীত চূড়ান্ত হৈছে মুখ্যমন্ত্ৰী কোন হ'ব অসমৰ। এতিয়া দুয়োগৰাকী নেতা পুনৰবাৰ অসমলৈ ঘূৰি আহিব আৰু তাৰ মাজতে সংবাদ মাধ্যমৰ আগত মুখ খুলিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী সন্দৰ্ভত কৈছে যে এতিয়া তেওঁ কোনো ধৰণৰ এই বিষয়ত কোনো মন্তব্য নকৰে। তেওঁ কৈছে যে বিধায়িনী দলৰ বৈঠকৰ অন্ততহে সকলো কথা স্পষ্ট হৈ পৰিব। হয়তো যে হাইকমাণ্ডে তেওঁলোকক কৈছে যে এই বিষয়ত কোনো নেতাই যাতে মুখ নোখোলে যি নেকি বিধায়িনী দলৰ বৈঠকৰ অন্ততহে মুখ্যমন্ত্ৰী সন্দৰ্ভত স্পষ্ট হৈ পৰিব বা বিধায়িনী দলে মুখ্যমন্ত্ৰীৰ নাম ঘোষণা কৰিব। বন্ধুসকল আপোনালোকে নিশ্চয়তে বুজি পাইছে দিল্লীত যি নেকি হাইকমাণ্ডৰ লগত দুয়োগৰাকী নেতাৰ বৈঠকত মিলিত হৈছিল এই বৈঠকত কি সিদ্ধান্ত লোৱা হৈছে এতিয়ালৈকে কিন্তু ৰাজহুৱা কৰা নাই। সৰ্বানন্দ সোণোৱাল কিংবা হিমন্ত বিশ্ব শৰ্মা বা কেন্দ্ৰীয় নেতৃত্বই এতিয়ালৈকে ৰাজহুৱা কৰা নাই। বিধায়িনী দলে ৰাজহুৱা কৰিব বা বিধায়িনী দলৰ বৈঠকৰ অন্ততহে স্পষ্ট হ'ব অসমত মুখ্যমন্ত্ৰী কোন হ'ব। অৰ্থাৎ আজিৰ দিনটোতো কিন্তু মুখ্যমন্ত্ৰীৰ নাম ঘোষণা কৰা নহ'ল।